লাইল ইনফৰমেশ্যন। তো আপোনালোকৰ সকলোৰে এটাই কোৱেশ্যন আছিল বা আপোনালোকে সকলোৱে সুধি আছিলে যে পলিটেকনিকৰ ছেকেণ্ড কাউন্সিলিং কেতিয়া আহিব, কেতিয়া দিব, কাট অফ কেনেকুৱা যাব। মানে এনেকুৱা হৈ গৈছিল, যিকোনো ভিডিঅ'তে মোৰ যিকোনো বস্তুতে হোৱাটছআপ হওক ফেচবুক হওক চবতে আপোনালোকৰ এটাই কোৱেশ্যন সেইটো হৈছে যে ছেকেণ্ড কাউন্সিলিং কেতিয়া আহিব, কেতিয়া দিব, দিব না নাই, বা এনেকুৱাও কৈছিলে যে দাদা আপুনি মিছা কৰিলে নেকি, নিদিব নেকি। তো এতিয়াওতো দিয়া নাই, নিদিব চাগে আপুনি এনেই কৈছিলে। তো এনেকুৱাও কোৱেশ্যন আহিছিলে। তো মই কৈছিলোঁ যে ৱেইট কৰক, ছেকেণ্ড কাউন্সিলিং হ'ব, এইটো 100% চিয়'ৰ। তো আজি ছেকেণ্ড কাউন্সিলিং আহি গ'ল। আৰু এটা কথা যে আপোনালোকক মই এইখিনিও কৈছিলোঁ যে এইবাৰ কাট অফ কিন্তু ছেকেণ্ড কাউন্সিলিঙত বহুত হাই যাব। তো বহুত হাই যোৱাৰ আশা মই কৈছিলোঁ এনেকুৱা যে 40%ৰ ওপৰত পাব লাগিব, মানে 40+ পাব লাগিব 100 এনেকুৱা কিন্তু হৈ যাব। তো মই আপোনালোকক সেইখিনিও কৈছিলোঁ যে 40ৰ ওপৰত পাব লাগিব, তেতিয়াহে আমি আশা কৰিব পাৰোঁ এইবাৰ মানে চবতে ছিট ফুল হৈ গৈছে এনেকুৱা শুনি আছোঁ। তো আজি আহি গ'ল ফাইনেলি কাউন্সিলিং নটিছটো। তো ইয়াতে চাব পাৰিছে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আসাম কাউন্সিলিং নটিছ। তো ফাৰ্ষ্টত যিখিনি দিয়া আছে কাউন্সিলিং নটিছ, এই নটিছটো হৈছে আমাৰ মমৰ কাৰণে। মম মানে মডাৰ্ণ অফিচ মেনেজমেণ্ট কোর্স, যিটো ছোৱালীসকলৰ কাৰণে থাকে, সেইখন আজি ইয়াতে আলোচনা নকৰোঁ। ডাইৰেক্ট আজি দেখুৱাম যে কাউন্সিলিং নটিছ, যিটো আমাৰ ছেকেণ্ড কাউন্সিলিং নটিছ, এইটো মমৰ কাৰণে ফাৰ্ষ্ট কাউন্সিলিং নটিছ হয়। তো অলপ তললৈ গৈছোঁ, তলত ইয়াতে চাব পাৰিছে ছেকেণ্ড কাউন্সিলিং ফৰ পেড 2019, ইয়াতে ছেকেণ্ড কাউন্সিলিঙৰ কথা কৈছে। ফাৰ্ষ্ট যিটো আছে ইয়াতে ডেট ৱাইজ ভাগ ভাগ কৰি দিয়া আছে কেটেগৰি। তো ইয়াতে দিয়া আছে 16/7/2019 জুলাই মাহৰ 16 তাৰিখত ইয়াত কেটেগৰি ৱাইজ বাঘ আৰু ছিট কিমান আছে সেইটোও ভাগ কৰি দিছে। টি এছ এল চিৰ কাৰণে 3টা আছে, আৰু এই 3টা কোনসকলৰ কাৰণে ৰাখি থৈছে সেই ৰোল নম্বৰকেইটাও দি দিছে, 38, 37, আৰু 29 মাৰ্ক পোৱা। তো আপোনালোকে চাই ল'ব, মই এইটো আৰু গাই নিদিওঁ, 38, 37, আৰু 28 মাৰ্ক পোৱা ৰোল নম্বৰটো দিয়া আছে, আপোনালোকে আসাম ট্ৰিবিউনত চাই ল'ব। আৰু নহ'লে মই আগতে এখন ভিডিঅ' বনাইছিলোঁ, তাতে উল্লেখ কৰিছিলোঁ এন চি চি আৰু স্পৰ্ট স্পৰ্টৰ ওপৰত, এন চি চি কোৱাটা আৰু স্পৰ্ট কোৱাটা, সেইটো মই তাতে উল্লেখ কৰিছিলোঁ যে এইখিনি যাৰ যাৰ ৰোল নম্বৰ আছে, তো আপোনালোকে ছিট পাই গ'ল। আপোনালোকক কেইদিন পিছত কাউন্সিলিঙৰ নটিছ দিব, ছেকেণ্ড কাউন্সিলিং নটিছ আপোনালোকে দিব। কিন্তু তেওঁলোকেও কোৱেশ্যন কৰিছিলে যে দাদা এতিয়ালৈ আমাক মতা নাই, কিন্তু পেপাৰত নাম আহিছিলে বা আপোনাৰ ভিডিঅ'ত মই চাইছিলোঁ মোৰ নামটো আছে, মোৰ ৰোল নম্বৰ আছে। তো আজি আপোনালোকৰ আহি গ'ল মই আপোনালোকক তেতিয়াই কৈছিলোঁ যে ছেকেণ্ড কাউন্সিললৈ অপেক্ষা কৰক, কালিও কোনোবা কৈছিলে মোক। তো এই ৰোল নম্বৰখিনি আপোনালোকে চাই ল'ব, স্পৰ্ট কোৱাটা আৰু এন চি চি কোৱাটাৰ, ইয়াৰ আগতেও যিখিনি কৈছিলোঁ সেইখিনি ইয়াতে আকৌ দিছে। তো আপোনালোকে চাই ল'ব, আপোনালোকৰ 16 তাৰিখত জুলাই মাহৰ এইটো মাহৰে 16 তাৰিখত আপোনালোকক কাউন্সিলিং আছে গুৱাহাটী আসাম ইঞ্জিনিয়াৰিং। এতিয়া আহিল মেইন কথালৈ, কেটেগৰি ৱাইজ আমাৰ জেনেৰেল সকল বা আৰু এছ চিসকল সেইসকলৰ। তো ইয়াতে চাওক ডেট দিয়া আছে 16 তাৰিখ, জুলাইৰ 16 তাৰিখ ইয়াতে দিয়া আছে আনৰিজাৰ্ভ। আৰু এটা কথা ভাবিব যে ছাবজেক্ট টু এভেলিটি অফ ছিট, এইটো আকৌ কি মানে ৱাইটিং, এইটো একো নহয়, ৱাইটিং আছে কি আছে আছে তোমাৰ এনেই চবে পাই যাব, ইয়াতে বহুত ছিট আছে। তো এনেকুৱা বহুত ছিট আছে মানে লাষ্টত গৈ ইয়াতে চাওক 587 ছিট আছে, 587 ছিট, বহুত ছিট। সেইকাৰণে কিজানি কাউন্সিলিং লাষ্টত আৰু এটা আহিব পাৰে, এনেকুৱা অৱস্থা আছে অলপ চলপ, কিন্তু বেছি নহয়। তো ইয়াতে 16 তাৰিখ আনৰিজাৰ্ভত দিছে, ইয়াতে ছিট আছে, টোটেল ছিটো উল্লেখ কৰি দিছে 587। আৰু কোনসকলে যাব পাৰিব, 44 মাৰ্ক পোৱাখিনি আনৰিজাৰ্ভৰ মানে জেনেৰেল কাষ্টত বা বেলেগ কাষ্টৰ মানুহ সোমাই যাব পাৰে। 16 তাৰিখত আছে কাউন্সিলিং। তাৰপিছত আহি শ্বিডিউল কাষ্ট এছ চিৰ কাৰণে আছে 71টা ছিট, আৰু তেওঁলোকে 37ৰ পৰা 34লৈ মাৰ্ক পোৱাখিনি যাব পাৰিব, 37ৰ পৰা 34লৈ এছ চিখিনিয়ে 16 তাৰিখত যাব পাৰিব, তেওঁলোকৰ কাৰণে 71 ছিট আছে। তাৰপিছত আহিল টি জি এল চি নন ক্ৰেমি লেয়াৰ হ'ব লাগিব, তেওঁলোকৰ কাৰণে ছিট আছে 5টা ছিট আছে, কিন্তু তেওঁলোকৰ ৰোল নম্বৰ তেওঁলোকৰ মাৰ্ক যদি 37 বা 35 আছে তেওঁলোকে যাব পাৰিব 16 তাৰিখ, 37ৰ পৰা 35। তাৰপিছত আহিল শ্বিডিউল ট্ৰাইবছ ব্ৰাঞ্চ,
এস টি পি যেটো আছে এস টি পির কারণে আছে 25টা সিট। তো এস টি পি সকল 25টা সিট 16 তারিখ যাব লাগিব। কোন সকল যি সকলে 38 মার্ক পাইছে, 38 মার্ক পাকিনিহে এস টি পির যাব 16 তারিখ, তেওঁলোকৰ কাৰণে 15টা সিট আছে। সন ডটার অফ সেন্ট্রেল গভর্নড এমপ্লয়ার, যে সন ডটার অফ সেন্ট্রেল গভর্নড এমপ্লয়ার, তেওঁলোকৰ কাৰণে 27টা সিট আছে। 27টা সিট আছে, কোন সকলে যাব মাতিছে, 20 মার্ক পোৱা, 20ৰ পৰা 90 মার্ক, 19 মার্ক পোৱাখিনি, যে 27ৰ পৰা 19 মার্ক যিসকল পাইছে তেওঁলোকক মাতিছে 16 তারিখত, তেওঁলোকৰ কাৰণে 27টা সিট আছে। এতিয়া আহিল 17 তারিখ, নেক্সট দিনা 17 তারিখ, জুলাইৰ 17 তারিখ আনরিজার্ভ আহিল। আনরিজার্ভ ইয়াতে লিখিছে সিট টু এবিলিটি সিট, সেইবোৰ একো নহয়। তো 17 তারিখত আনরিজার্ভৰ মাতিছে 43 42 সেইখিনিয়ে, 43 আৰু 42 পোৱাখিনিয়ে আনরিজার্ভৰ 17 তারিখত যাব পাৰিব, 17 জুলাইত কাউন্সিলিঙত। তাৰপিছত নেক্সট দিনা আহিল 18 তারিখ, 18 জুলাইত ইকনমিকেলি উইকাৰ ছেকশ্যন, ইকনমিকেলি উইপাৰ ছেকশ্যন, ইয়াতে নাজানো আৰু কি দিছে ইকনমিকেলি উইপাৰ ছেকশ্যন, ইয়াতে বহুত ছিট আছে, 349 কোনসকল যাব, 92ৰ পৰা 45 এওঁলোকক মাতিছে ইকনমিকেলি উইকাৰ ছেকশ্যন। মোৰ মতে এই 18 তাৰিখত যিটো দিছে ইকনমিকেলি উইপাৰ ছেকশ্যন EWS, ইয়াতে প্ৰায় 350 সিট আছে, ইয়াৰ পৰা বহুত সিট আমাৰ ৰখি যাব। কাৰণ এইটো ছেকশ্যনত মোৰ মতে, মোৰ ধাৰণা আৰু, ইয়াতে সিট ইমান সিমান এটা নাই, মোৰ ইমান এটা ষ্টুডেণ্ট নাই, সেইকাৰণে এইটো সিট ফিল আপ নহ'ব। তাৰ কাৰণে লাষ্টত এটা কাউন্সিলিং আহিব পাৰে, কিন্তু চিয়'ৰ নহয়, কিন্তু কৈ দিছোঁ আৰু। তো এইখিনি হ'ল আমাৰ জেনেৰেল, তাৰপিছত OBC সেইবোৰৰ সকলোৰে সামৰিটো কাউন্সিলিং নটিছটো। তো আপোনালোকে যাব কিমান তাৰিখত সেইটোও কৈ দিলোঁ, 16 তাৰিখৰ পৰা 18 তাৰিখলৈ আছে। তো আকৌ ভাবিব কিছুমানে যে আমি OBC, কিন্তু OBC হৈও তো আমাকতো ইয়াতে OBCৰ মাতা নাই। তো আপোনালোকৰ যদি মাৰ্ক আছে 42ৰ ওপৰত, তেনেহ'লে আপোনালোকে আনৰিজাৰ্ভত যাব, বাছ আনৰিজাৰ্ভত গ'লেও হৈ যাব। তো ইয়ার লগে লগে আপনার আরো একটা কোশ্চেন আহিব যে আমার কি কি ডকুমেন্টস লৈ যাব লাগিব। ইয়াতে লিখিছে যে ওয়ার্ল্ড ক্যান্ডিডেট মাস্ট ব্রিং দ্য ফ্লোয়িং উইথ দেম ফর কাউন্সিলিং, যে তলত দিয়া ডকুমেন্টস খিনি আপনাদের লৈ যাব লাগিব। ফার্স্ট দিছে অরিজিনাল মার্কশিট, যে অরিজিনাল এডমিট কার্ড মার্কশিট আৰু পাস্ট সার্টিফিকেট অফ 10th স্ট্যান্ডার্ড ক্লাস, মানে আপোনালোকৰ মেট্ৰিকৰ অৰিজিনেল এডমিট কাৰ্ড, মাৰ্কশ্বিট আৰু পাষ্ট যিটো চাৰ্টিফিকেট থাকে, ভোট চাৰ্টিফিকেট বুলি কওঁ, সেইখন লৈ যাব লাগিব। তাৰপিছত দিছে অৰিজিনেল কাষ্ট চাৰ্টিফিকেট, যদি আপোনালোকে OBC বা আৰু SC বা যিবোৰ কাষ্ট আছে সেইবোৰ কাষ্টৰ হয়, তেনেহ'লে অৰিজিনেল কাষ্ট চাৰ্টিফিকেটখন লৈ যাব লাগিব। ওৱান কপি অফ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো, বৰ্তমানৰ এখন পাছপোৰ্ট চাইজ ফটো লৈ যাব লাগিব। তাৰপিছত দিছে অল দ্য রিভিলেন্ট সার্টিফিকেট ইনক্লুডিং এডমিট কার্ড অফ পলিটেকনিক এডমিশন টেস্ট 2019 ফর সিকিউরিটি ইন দ্য ইন্টারভিউ বোর্ড, অল দ্য ফটো স্টেট কপি অফ দ্য ডকুমেন্টস আর টু বি দ্য সেলফ অ্যাটেস্ট। তো আপনাদের সকলখিনি ডকুমেন্টস জেরক্স করে তাতে সেলফ অ্যাটেস্ট করব লাগিব। ইয়াতে কৈছে আপনার লৈ যাব লাগিব পলিটেকনিকর যে এডমিট কার্ড আছে বা পলিটেকনিকর যে মার্কশিট, যান মার্ক পাইছে সেইটা লৈ যাব লাগিব। এইখন দুখন যদিও এৰি যায় কোনো প্রবলেম নাই, লৈ যাব দিছে, লৈ যাব এডমিট কার্ডখন লৈ যাব, পলিটেকনিক এক্সাম যেটা দিছিলে পেট এক্সামর এডমিট কার্ডটো আর মার্কশিটটো, মার্ক কিমান পাইছিলে। তারপিছত আহিল অরিজিনাল নন ক্রেমি লেয়ার, যে অরিজিনাল নন ক্রেমি লেয়ার OBC MOBC কারণে, সেইটো আকৌ ডিপাৰ্টি কমিশনাৰ বা আপোনালোকৰ SDO চিভিলৰ দ্বাৰা হ'ব লাগিব। আকৌ এটা কথা হ'ল যে ছেকেণ্ড কাউন্সিলিঙত কিন্তু ইয়াতে OBC বা MOBCৰ কোনো কথা উল্লেখ কৰা নাই, মানে সব আনৰিজাৰ্ভত যাব লাগিব, তেতিয়াহ'লে এই ডকুমেণ্টছটো নালাগে, অৰিজিনেল নন ক্ৰিমিন লেয়াৰটো নালাগে। কিন্তু তথাপি ইয়াতে উল্লেখ কৰিছে, কিন্তু আমাক কিন্তু মাতা নাই, ইয়াতে কিন্তু OBC MOBC বুলি কোনো কথা নাই। তাৰপিছত এই পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট মাষ্ট বি ছাবমিটেড এট দ্য টাইম অফ কাউন্সিলিং, মাষ্ট বি কৈছে ইয়াতে, মানে PRCখন লাগিবই, PRCখন আপোনালোকে লৈ যাবই, সেইটো লাগিব বুলিয়ে কৈছে, যে এইটো লাগিব, মাষ্ট বি ছাবমিটেড এট দ্য টাইম অফ কাউন্সিলিং বুলি কৈছে, যিহেতু এইখন আমাৰ লাগিব।
তো আকৌ এতিয়া আহিল যে আমাৰ এডমিশন কেতিয়া হ'ব, এইটো হ'ল কাউন্সিলিং। তো আমি এডমিশন কেতিয়া হ'ব তলত লিখিছে যে রিপোর্টিং ফর ফাইনাল এডমিশন দি সিলেক্টেড ক্যান্ডিডেট হ্যাভ টু রিপোর্ট অন 22 জুলাই 2019 ইন দ্য অ্যালটেড ইনস্টিটিউট উইথ দ্য অ্যালটমেন্ট লেটার অ্যান্ড অরিজিনাল ডকুমেন্টস বাই ডিপোজিটিং দ্য রিকুয়েস্টেড ফিজ ফর ফাইনাল এডমিশন। তো আপনাদের 22 জুলাই তারিখত আপনার যখন কলেজত অ্যালটমেন্ট হয় সেই কলেজত অ্যালটমেন্ট লেটার লৈ আৰু সকলোখিনি অরিজিনাল ডকুমেন্টস লৈ আৰু যিমান টকা ফিজ হয় সেই ফিজখিনি লৈ আপোনালোকক 22 জুলাই তারিখে 22 তারিখে আপোনালোকক এডমিশনের কারণে মাতিছে বা যাব দিছে। ইফ এ সিলেক্টেড ক্যান্ডিডেট ফেইল টু টেক এডমিশন অন দ্য রিপোর্টিং ডেট এন্ড টাইম হি সি উইল বি ফরফেট হিজ ফার্স্ট সিট অটোমেটিক্যালি, নো ফার্দার ক্লেম উইল বি এক্সটেন্ড লেটার অন। যদি আপোনালোকে এডমিশনত না যায়, আপোনালোকে কাউন্সেলিং কৰি আহিলে এডমিশনত না যায়, তেনেহলে আপোনালোকৰ সিটখন কিন্তু গল, ইয়াতে আপুনি কোনো ধৰণৰ ক্লেম কৰিব নোৱাৰিব, কোনো ধৰণৰ অবজেকশ্যন কৰিব নোৱাৰিব, সেইখন সিট হেক আৰু আপুনি আৰু নাপায় বেলেগক দি দিব। তো আকৌ ক্লাছ ষ্টাৰ্ট 1 আগষ্টৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব। তো এইখিনি আছিল মেইনলি আপোনালোকৰ। তো আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে নিশ্চয় লাইক এটা কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। থেংক ইউ।